অসংখ্য এভরিওয়ান মলৈক্য পুনৰবাৰ স্বাগত জনাইছোঁ। অতি ডাঙৰ খবৰ আছে, আপোনালোকে ইতিমধ্যে শুনি আহিছে কিছুদিনৰ পৰা যে অতি সোনকালে অৰ্থাৎ জুলাই মাহৰ ভিতৰত বা আগষ্ট মাহৰ ভিতৰত অতি কমেও মিনিমাম 22,000টা নতুনকৈ পোষ্ট ওলাব, নতুন ভেকেঞ্চি 22,000টা ওলাব। নাম্বাৰটো সৰু নহয় কিন্তু, চ' এই 22,000টো কেতিয়াবা মুখ্যমন্ত্ৰী মহোদয়ৰ মুখত আপোনালোকে 25,000 বুলি শুনিছে, আৰু বৰ্তমান তেখেতে কৈছে যে 32,000টা নতুনকৈ চাকৰি পোষ্ট পুনৰবাৰ ল'ব। চ' এই খবৰটো ইতিমধ্যে আমাৰ DY365 নিউজ চেনেলতো দিছে, আপোনালোকে দেখা পাব যে ইয়াত চাওক স্পষ্টকৈ কৈছে যে নতুনকৈ 32,000টা চাকৰি ওলাব, 32,000 নতুনকৈ চাকৰি ওলাব বুলি কৈছে, চাওক 32,000। চ' এতিয়া ছটা বিভাগত বৰ্তমান এই এপইণ্টমেণ্টসমূহ দিব, যিবিলাক নতুন ভেকেঞ্চি ওলাব সেইটো ছটা ডিপাৰ্টমেণ্টত খালী হ'ব। কি ডিপাৰ্টমেণ্টত খালী হ'ব সেইটো আপোনালোকে চাই লওক, যে স্পষ্টকৈ আমাক কৈছে যে থাৰ্ড গ্ৰেডৰ পোষ্ট অলমষ্ট 7,000টামান থাৰ্ড গ্ৰেডৰ পোষ্ট পুনৰ ওলাব। ইতিমধ্যে 26,000টা ইতিমধ্যে পোষ্ট দিছে, আপোনালোকে গম পাইছে এপইণ্টমেণ্ট দিলে 26,000জনক, সেইটো বিষয়ে আমি ডিছকাছ কৰিম। ফ'ৰ্থ গ্ৰেডৰ প্ৰায় 5,000 ওচৰ আছে, ফ'ৰ্থ গ্ৰেডৰ পোষ্ট ওলাব নতুনকৈ। তাৰোপৰি আপোনালোকে যদিহে চাই যে PNRDত ভেকেঞ্চি বহুত খালী হৈ আছে, আৰু খালী হৈ আছে ক'ত, শিক্ষা বিভাগত বহুত খালী হৈ আছে পোষ্ট, আৰু ক'ত খালী হৈ আছে, স্বাস্থ্য বিভাগতো বৰ্তমান বহু পোষ্ট খালী হৈ আছে, বা গৃহ বিভাগতো বৰ্তমান বহু পোষ্ট খালী হৈ আছে। এটা মেইন কথাটো কি হৈছে, বহুতৰ মনত এটা ধাৰণা আছে, কি ধাৰণা আছে যে যিহেতু বৰ্তমানলৈকে এডভাৰ্টিজমেণ্ট ওলোৱা নাই, ওলোৱা নাই সেইকাৰণে বহুতে কি কৈছে যে ফাৰ্ষ্টত এপ্লাই কৰি ল'ম, এপ্লাই কৰাৰ পিছতহে আমি আমাৰ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰিম বুলি বহুতে বৰ্তমানেও পঢ়া নাই। কিন্তু আপোনালোকে এটা কথা চাওক যে চৰকাৰখনে হয়তো 22,000টা নতুনকৈ পোষ্ট ওলাব পাৰে, বা 25,000টা ওলাব পাৰে, বা 32,000টা ওলাব পাৰে, নাম্বাৰটো ইফাল সিফাল হ'ব পাৰে, নাম্বাৰটো কম বেছি হ'ব পাৰে, কিন্তু এটা কথা মনত ৰাখিব যে ভেকেঞ্চি ওলোৱাটো একদম চিয়'ৰ হয়, ভেকেঞ্চি 100% চিয়'ৰ নতুনকৈ পুনৰবাৰ ওলাবই। আৰু আপোনালোকে দেখা পাইছে ইতিমধ্যে 1 জুনত, যোৱা কিছুদিনৰ আগত অৰ্থাৎ 1 জুনৰ দিনাখন 26,000জন কেণ্ডিডেটক এপইণ্টমেণ্ট দিছে, নতুনকৈ জইন কৰিলে বৰ্তমান এইসকল কেণ্ডিডেট, আৰু এইসকলক আমি সকলোৱে নিজ চকুৰে দেখিছোঁ, আমাৰ ওচৰ চুবুৰীয়া বন্ধু বহুতেই ইয়াত এপইণ্টমেণ্ট পাবলৈ সক্ষম হৈছে। অৰ্থাৎ পুনৰ আপোনালোকে এইটো বিশ্বাস ৰখক যে মুখ্যমন্ত্ৰী মহোদয়ে যদিহে কৈছে 26,000টা পোষ্ট ওলাব, বা 25,000টা বা 32,000টা ওলাব কোৱা মানে এডভাৰ্টিজমেণ্ট ওলোৱাটো প্ৰায় চিয়'ৰ হয়, 100% চিয়'ৰ যে এডভাৰ্টিজমেণ্ট ওলোৱাবই। কিন্তু হয়তো নাম্বাৰটো ইফাল সিফাল হ'ব পাৰে। এতিয়া বহুতে ক'ব যে 26,000জনক যদিও এপইণ্টমেণ্ট দিছে, প্ৰকৃততো 26,000 পোৱা নাই, নিশ্চয় পোৱা নাই, 26,000 নাই পোৱা বুলি ধৰিলেও তথাপি 20,000জনেতো চাকৰি পালে বৰ্তমান। চ' 20,000জনেতো চাকৰি পালে, তাৰ মানে কি, তাৰ নেক্সট ইয়াৰ অৰ্থটো কি হয় যে নাম্বাৰটো ইফাল সিফাল হ'ব পাৰে, কিন্তু এডভাৰ্টিজমেণ্ট ওলোৱাটো সম্পূৰ্ণ চিয়'ৰ হৈ আছে। আৰু আপোনালোকে যদিহে এপইণ্টমেণ্ট ল'ব বিচাৰিছে, মেৰিট লিষ্টত যদিহে নিজৰ নামটো সামৰিব বিচাৰিছে, তেনেহ'লে প্ৰিপেৰেশ্যন বৰ্তমানে ষ্টাৰ্ট কৰিব লাগিব, নিজক এনালাইচিছ কৰক, চাওক প্ৰেক্টিকেল হওক, নিজক এনালাইচিছ কৰক যে যোৱাবাৰ ইমান ডাঙৰ ৰিক্ৰুইটমেণ্ট এটা হৈ যোৱাৰ পিছতো কিয় থাকি যাবলগীয়া হৈছে, নিজক প্ৰেক্টিকেলি এনালাইচিছ কৰক। দুই এটা অকল ট্ৰিক শিকি পিনি এক্সাম ক্লিয়াৰ কৰিব নোৱাৰে, সেইটো নিজকে নিজে স্পষ্টকৈ কৈ দিয়ক যে অকল দুটামান ট্ৰিক শিকি পিনি এক্সাম ক্লিয়াৰ কৰাটো সম্ভৱেই নহয় আজিৰ সময়ত। মেৰিট লিষ্টত যদিহে নাম ভৰাব বিচাৰিছে, তেনেহ'লে প্ৰত্যেকটো কনচেপ্ট ক্ৰিষ্টেল ক্লিয়াৰ হোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট হয়, প্ৰত্যেকটো ছাবজেক্টৰ প্ৰত্যেকটো টপিক ক্ৰিষ্টেল ক্লিয়াৰ হ'ব লাগিব, আৰু তাৰপিছত বেছিকৈ প্ৰেক্টিচ কৰিব লাগিব। দুই এটা মাত্ৰ ট্ৰিক শিকি পিনি আপোনালোকে এক্সাম ক্লিয়াৰ কৰিব নোৱাৰে, মই পুনৰবাৰ কৈছোঁ ট্ৰিক্স বহুত বেছি ইম্পৰ্টেণ্ট হয়, কিন্তু তাৰ আগতে বেছিক কনচেপ্টটো ক্ৰিষ্টেল ক্লিয়াৰ হোৱাটো বহুত বেছি প্ৰয়োজনীয় হয়। আৰু আমি ইতিমধ্যে সকলোবিলাক ডিছকাছ কৰি আছোঁ ইউটিউব চেনেলত, সকলোবিলাক সহজকৈ ডিছকাছ কৰি আছোঁ, আপোনালোকে চাব পাৰে। ৰিজনিঙৰ ইতিমধ্যে টপিক ৱাইজ ক্লাছ আৰম্ভ হৈ গ'ল, আৰু মেথছৰ বৰ্তমানলৈকে প্ৰিভিয়াছ ইয়েৰৰ ক্লাছ দিয়া আছে, ইংলিছৰ দুই এটা ক্লাছো আৰম্ভ হৈছে, আসাম জিকেৰ ক্লাছো আৰম্ভ হৈছে। চ' সকলোবিলাক ক্ৰিষ্টেল ক্লিয়াৰ কৰি দিয়া দায়িত্বটো আমাৰ হয়, আমি ক্ৰিষ্টেল ক্লিয়াৰ কৰি মাত্ৰ আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'বিলাক চাওক, আৰু প্ৰত্যেকটো কনচেপ্ট ক্ৰিষ্টেল ক্লিয়াৰ কৰি লওক, কিবা ডাউট থাকিলে সুধিব পাৰিব আপোনালোকে। চ' মই আপোনালোকক ভিডিঅ' বনোৱাৰ অৰ্থটো এইটোৱে হয় যে ভেকেঞ্চি ওলোৱাটো চিয়'ৰ হৈ আছে, কিন্তু যদিহে আপোনালোকে ভাবি আছে যে ফাৰ্ষ্টত এপ্লাই কৰিম আৰু এপ্লাই কৰাৰ পিছৰ পৰা আমি আমাৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰিম, তেনেহ'লে আপোনালোকে বহুত ভুল কৰিছে, পুনৰবাৰ বঞ্চিত হ'ব লাগিব মেৰিট লিষ্টৰ পৰা। কাৰণ চাওক এইবাৰ এপ্লাই কৰিব কিমানে, 10 লাখতকৈ বেছি কৰিব, যোৱাবাৰো 10 লাখতকৈ বেছিজনে এপ্লাই কৰিছে, এইবাৰো 10 লাখতকৈ বেছি কৰিব। কিয় এইবাৰ বেছি কৰিব, কাৰণ এতিয়া ইতিমধ্যে আপোনালোকে দেখা পাইছে যে 26,000জনক এপইণ্টমেণ্ট দিয়াৰ পিছত অসমত চাকৰি ঢৌ এটা আহিছে,
যিসকলে পঢ়া নাছিলে, যিসকলে প্ৰিপাৰেশ্যন ভালকৈ কৰা নাছিলে, তেখেতসকলেও ভয়ানকভাৱে প্ৰিপাৰেশ্যন আৰম্ভ কৰিছে, ভয়ংকৰভাৱে প্ৰিপাৰেশ্যন আৰম্ভ কৰিছে। মানে সকলোকে চাকৰি ঢৌটো নিউজত ইমান বেয়াকৈ দিছে, সকলোৱে ঘৰত এটা প্ৰেছাৰ আহি গৈছে, গতিকে সকলোৱে পঢ়া শুনা আৰম্ভ কৰিছে, গতিকে কম্পিটিশ্যন বৰ্তমান আৰু বেছি হ'ব। যোৱাবাৰ যিমান কম্পিটিশ্যন আছিলে এইবাৰ তাতকৈ বহুত বেছি কম্পিটিশ্যন হ'ব। আৰু কেণ্ডিডেটৰ সংখ্যা আপোনালোকে চাওক যে 10 লাখতকৈ বেছিজনে পুনৰ এপ্লাই কৰিব, মিনিমাম 10 লাখতজনে এপ্লাই কৰিব। তো ইয়াৰ অৰ্থটো কি হয় যে বহুত বেছি কম্পিটিশ্যন হ'ব, তাৰ কাৰণে নিজকে সাজু কৰিব লাগে, আপোনালোকে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন আৰম্ভ কৰিব লাগিব, প্ৰত্যেকটো টপিক ক্ৰিষ্টেল ক্লিয়াৰ কৰিব লাগিব। যিটো টপিক আটাইতকৈ দুৰ্বল সেইটো টপিকৰ ওপৰত বেছিকৈ কনচেনট্ৰেশ্যন কৰক আপোনালোকে। ধৰি লৈছোঁ আপোনালোকে মেথছত উইক হয়, আৰু আপোনালোকে সেই মেথছত উইকৰ কাৰণে মেথছৰ পৰা আঁতৰি পিনে অকল যদিহে জি কে প্ৰশ্নসমূহ চাই থাকে, অকল জি এছৰ প্ৰশ্নসমূহ চাই থাকে, তেনেহ'লে এক্সামিনেশ্যন ক্লিয়াৰ কৰিব নোৱাৰে। এটা ছাবজেক্ট বাদ দি এক্সামিনেশ্যন কেতিয়াও ক্লিয়াৰ কৰিব নোৱাৰে, সকলোবিলাক সমানকৈ আগুৱাই লৈ যাব লাগিব। গতিকে ইগনোৰ, একো ছাবজেক্টে ইগনোৰ নকৰিব, যিটো উইক হয় সেইটোৰ ওপৰত বহুত বেছিহে কনচেনট্ৰেশ্যন কৰক আপোনালোকে। চ' কিবা যদিহে আপোনাৰ ডাউট থাকে কমেণ্টত সোধক, কি কি ভিডিঅ' লাগে, কি কি টপিকৰ ওপৰত ভিডিঅ' লাগে, কি কি ছাবজেক্টৰ ওপৰত ভিডিঅ' লাগে কমেণ্টত লিখক। প্ৰত্যেকটো টপিক ক্ৰিষ্টেল ক্লিয়াৰ কৰি দিয়া দায়িত্বটো আমাৰ হয়, প্ৰত্যেকটো টপিক ক্ৰিষ্টেল ক্লিয়াৰ কৰি দিয়া দায়িত্বটো আমাৰ হয়, আমি কৰি দিম ক্ৰিষ্টেল ক্লিয়াৰ, মাত্ৰ আপোনালোকে কমেণ্টত লিখক। কাৰণ মটিভেশ্যন আমাৰ প্ৰয়োজন হয় ভিডিঅ' বনাবলৈ, মই বাৰে বাৰে কওঁ আপোনালোকৰ এটা কমেণ্টে আমাক মটিভেশ্যন দিয়ে। এতিয়া আমাৰো মটিভেশ্যন নোহোৱা হৈ গৈছে, আপোনালোকৰ যেনেকৈ এক্সামৰ কাৰণে পঢ়িবলৈ মটিভেশ্যন নোহোৱা হৈছে, আমাৰ ভিডিঅ' বনাবলৈ মটিভেশ্যন নোহোৱা হৈছে, তাৰ কাৰণে আপোনালোকৰ কমেণ্টৰ বহুত বেছি প্ৰয়োজন হয়। সেইকাৰণে পুনৰবাৰ কৈছোঁ, নিজক ফাৰ্ষ্টত এনালাইচিছ কৰক, কিটো ছাবজেক্টত আপুনি ভাল হয়, কিটো ছাবজেক্টত আপুনি ভাল নহয় সেইটো এনালাইচিছ কৰি উলিয়াওক, কিয় এক্সামৰ যোৱাবাৰ ৰৈ যাবলগীয়া হৈছে সেইটো প্ৰেক্টিকেলি এনালাইচিছ কৰক, আৰু প্ৰত্যেকটো টপিক কনচেপ্ট ক্লিয়াৰ কৰক, ক্ৰিষ্টেল ক্লিয়াৰ কৰক, তাৰপিছত প্ৰেক্টিচ বহুত বেছি কৰক, ৰিভিজন বহুত বেছি কৰক, ৰিভিজন বহুত বেছি ইম্পৰ্টেণ্ট হয়। যদিহে ৰিভিজন নকৰে, যদিহে ৰিভিজন নকৰে তেতিয়াহ'লে সকলোবিলাক পাহৰি যাব এক্সামত, কাৰণ অকল বস্তু টপিক এটা এটা এটাকৈ পঢ়ি গ'লেই নহ'ব, আৰু প্ৰত্যেকটো টপিক সময়ে সময়ে ৰিভিজন কৰি যাব লাগিব। চ' এইখিনি আছিলে, মই এটা কথাই মাত্ৰ স্পষ্টকৈ আজিৰ ভিডিঅ'ত ক'ব বিচাৰিছোঁ যে এডভাৰ্টিজমেণ্ট ওলোৱাটো সম্পূৰ্ণ চিয়'ৰ হয়, 100% চিয়'ৰ হয় এডভাৰ্টিজমেণ্ট ওলাবই, মাত্ৰ প্ৰিপেৰেশ্যন আৰম্ভ কৰক। নেক্সট 5 মাহৰ ভিতৰত আপোনালোকে মাত্ৰ চৰকাৰী চাকৰি এটা কেনেকৈ ল'ব পাৰে তাৰ কাৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰক। কষ্টটো কৰিব লাগিব, কষ্ট কৰিবই লাগিব, আপোনালোকে দেখা পাইছে ইতিমধ্যে বহুজনে কষ্ট কৰি এপইণ্টমেণ্টটো লাভ কৰিবলৈ সক্ষম হৈছে, আপুনিও কষ্ট কৰিছে, কিন্তু কষ্টটো সঠিক জেগাটো কৰিব লাগিব, সেইটো ইম্পৰ্টেণ্ট হয়। এতিয়া আপোনালোকে গ্ৰেড 3 কাৰণে প্ৰিপেৰেশ্যন কৰি আছে বা গ্ৰেড 4ৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, এইটো কাৰণে কিমান লেভেলৰ প্ৰশ্ন চাব লাগিব, এটা টপিক কিমানটোমানলৈকে ডিপৰলৈকে যাব লাগিব সেইটো ইম্পৰ্টেণ্ট হয়। এটা টপিক আমি পঢ়ি থাকিলেও নহ'ব, এই এক্সামৰ অৰিয়েণ্টেড প্ৰশ্নবিলাক পঢ়িব লাগিব, কিমানটোমান লেভেললৈকে প্ৰশ্ন আহিব সেইটো পঢ়িব লাগিব। আমি গ্ৰেড 3 কাৰণে প্ৰিপেৰেশ্যন কৰিছোঁ, আমি বেংকৰ PO লেভেলত বা SSC CGLৰ লেভেলৰ প্ৰশ্নবিলাক চাইও আমাৰ লাভ নাই, কাৰণ ইমান হাই লেভেলৰ প্ৰশ্নও নাহে। চ' এটা লেভেল আছে যিটো লেভেলত গ্ৰেড 3 বা গ্ৰেড 4ৰ কুৱেশ্যন পেপাৰসমূহ কাটে, যদিহে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰসমূহ আপোনালোকে বেছিকৈ এনালাইচিছ কৰে তেতিয়া গম পাব। আমি 20 বছৰৰ মেথছৰ কুৱেশ্যন পেপাৰ আৰম্ভ কৰিছোঁ, আপোনালোকে গম পায় আমি কি কৰিছোঁ, মেথছৰ 20 বছৰৰ কুৱেশ্যন পেপাৰ আমি ডিছকাছ কৰিছোঁ, এনালাইচিছ কৰিছোঁ। যেতিয়া 20 বছৰৰ কুৱেশ্যন পেপাৰ PYQ যেতিয়া আমি আলোচনা কৰিছোঁ, তাৰ পৰা আমি গম পাম যে প্ৰশ্ন এটা, এটা টপিক বা এটা ছাবজেক্টৰ এটা প্ৰশ্ন এটা, এটা টপিক এটাৰ প্ৰশ্ন এটা কিমানটোমান ডিপৰলৈকে যাব পাৰি আমি তাৰ পৰা ধাৰণা কৰিব পাৰোঁ। সেইকাৰণে আমি 20 বছৰৰ কুৱেশ্যন পেপাৰসমূহ ছল্ভ কৰি আছোঁ। ইয়াৰ অৰ্থটো কি হয় যে আমি বহুত বেছি ডিপলৈ এটা টপিকৰ যাব নোৱাৰোঁ। আমি গ্ৰেড 3 কাৰণে প্ৰিপেৰেশ্যন কৰিছোঁ, এক্সাম অৰিয়েণ্টেড প্ৰশ্নবিলাক আমি বেছি ফ'কাছ কৰিম। হয় টপিকটোৰ, যেতিয়া টপিকটোৰ কনচেপ্টটো আমি ক্লিয়াৰ কৰিবই লাগিব, টপিকৰ কনচেপ্টটো ক্ৰিষ্টেল ক্লিয়াৰ কৰিব লাগিব, কিন্তু ক্লিয়াৰ কৰিলে অকল নহ'ব, কেনেকৈ কনচেপ্টটো এপ্লাই কৰে সেইটো আৰু বেছি ইম্পৰ্টেণ্ট হয়, কনচেপ্টটো কেনেকৈ প্ৰশ্ন এটাত এপ্লাই কৰে সেইটো আৰু বেছি ইম্পৰ্টেণ্ট হয়। সেইকাৰণে মই আপোনালোকক কৈছোঁ যে ফাৰ্ষ্টত কনচেপ্টটো ক্লিয়াৰ কৰক, তাৰপিছত প্ৰেক্টিছ কৰক কেনেকৈ এপ্লাই কৰিব লাগে আপোনালোকে গম পাব। বাকী বহুত বেছি শুভেচ্ছা জনাইছোঁ, প্ৰেক্টিছ আৰম্ভ কৰি দিয়ক, প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিয়ক, কষ্ট কৰক। শুভেচ্ছা জ্ঞাপন কৰিছোঁ, বাকী ভাল দিন আহি আছে আপোনালোকৰ, মাত্ৰ কষ্ট কৰি যাওক। ধন্যবাদ।